भेरगावत नतुन महकुमा अधिपति खैराबारी प्रेस क्लाबर आदरणी ओदालगुरी जिलार भेरगाव महकुमा अधिपति हिसाब तथा जिलार एडीसी हिसाब नतुनको योगदान कर बृहस्पतिबारे खैराबारी प्रेस क्लाब और एनी लाइफ टुडे वेब पोर्टल मुख्य सम्पादक सह कर्मकर्त फुलाम गामोसारे आदरणी जाना बृहस्पतिबारे भेरगाव महकुमार महकुमा अधिपति दीपक भूयाई महामारी करोनार पारा सवधान थकबले और कोविड प्रोटोकल मानि चलो आहवान जाना नर्थ इस्ट लाइव टुडे शिवसगर गति के भले लगे मैं बर्तमान इतने जॉइन कर पे और सको मानुर मोर ची ए ना किसु किसु व्यक्ति किसु किसु दल संगठन ची তেখেতসকলৰ বাৰ্তালাপৰ জৰিয়তে মই যিখিনি গম পাইছোঁ ভাল লাগিব এতে কাম কৰি আৰু আপোনালোক সকলোৰে সকলো ৰাইজৰ ভেৰগাঁওবাসী ৰাইজৰ সহযোগ লাগিব মোৰ যিখিনি কাৰ্যপন্থা যিখিনি কাম কৰিবলগীয়া আছে সেইখিনি কামত সকলোৰে সহায় সহযোগিতা মই আশা কৰোঁ অতিমাৰি যিটো কোভিড আমি ইয়াক পৰাভূত কৰিবই লাগিব আমি সকলোৱে মিলি প্ৰচেষ্টা কৰিব লাগিব অকল প্ৰশাসনে ইয়াক বা চৰকাৰে অকলে কৰিলে নহ'ব সকলো ৰাইজৰ সকলোৰে ইয়াক সহযোগ লাগিব রাইজৰ প্ৰতি মোৰ এটাই গুহাৰি তেওঁলোকে যদি কোভিড প্ৰটোকল মেইনটেইন কৰে তেওঁলোকে মাস্ক পৰিধান কৰে চেনিত হাত চেনিটাইজাৰ কৰে আৰু সোশ্যাল ডিষ্টেন্সিং মেইন তেওঁলোকে এই কথাবোৰ যিবোৰ কোভিড প্ৰটোকলৰ নিয়মবোৰ যাতে সুচাৰুৰূপে মানে সেইবোৰ মোৰ ৰাইজলৈ গুহাৰি থাকিলে আৰু নিশ্চয় কোভিড পৰাভূত হ'ব আমি ইয়াত কোভিড আমি ইতিমধ্যে আমাৰ কোভিডৰ হাৰ সংক্ৰমণৰ হাৰ কমি আহিছে গতিকে আমি রাইজে যদি এই নিয়মবোর কোভিডর নিয়মবোর প্রোটোকল কোভিড প্রোটোকলের নিয়মবোর যদি সুচারুরূপে পালন করে নিশ্চয়ই কোভিড আমি পরাস্ত করব।